নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই জাহ্নৱী দাস আজি তোমালোকৰ বিজ্ঞান বিষয়ৰ অধ্যায় পোন্ধৰ খাদ্য সম্পদৰ উৎকৰ্ষ সাধন পাতৃৰ বিষয়ে আলোচনা কৰিম আহা ছাত্ৰ ছাত্ৰীসকল আমি শিকিবলৈ লওঁ খাদ্য সম্পদৰ উৎকৰ্ষ সাধন পাতৃৰ বিষয়ে খাদ্য জনসংখ্যা বাঢ়ি যোৱাৰ লগে লগে খাদ্যৰ চাহিদাও কি হৈছে দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে আমি খাদ্যৰ উৎপাদন কি কৰিব লাগিব বঢ়াব লাগিব তেতিয়াহে আমি সকলোৱে কি কৰিব পাৰিম সুষম আহাৰ গ্ৰহণ কৰিব পাৰিম আৰু এই খাদ্য সম্পদৰ অধিক উৎপাদন কৰিলেই নহব আমি আকৌ এই খাদ্য সম্পদক কি কৰিব পাৰিব লাগিব সুপৰিকল্পিতভাৱে সু ব্যৱস্থাপনাৰ সহায়ত আমি সংৰক্ষণ কৰিব পাৰিব লাগিব গতিকে এই বিষয়ে আমি আগৰ ক্লাছসমূহত আলোচনা কৰিছো আজি আমি চাওঁ আহা হাঁহ কুকুৰা পালনৰ বিষয়ে তোমালোকৰ আগত দেখিছানে হাঁহ কুকুৰা পালন কেনেদৰে কৰা হয় তেনেকুৱা এখন চিত্ৰ দেখুওৱা হৈছে চোৱা হাঁহ কুকুৰা পালন হাঁহ কুকুৰা পালন কণী আৰু মাংসৰ বাবে কৰা হয় দেখিছা হাঁহ কুকুৰা পালন কিহৰ কিহৰ কাৰণে কোৱা হয় কিহৰ কাহৰ আমি কি কি পাওঁ হাঁহ কুকুৰা পালন কৰি পেলাই আমি কণী পাব পাৰো মাংস পাব পাৰো হয় নে নহয় চোৱা দুয়োটাই আমাৰ খাদ্যত প্ৰটিন যোগান ধৰে দেখিছানে তাৰমানে এই দুয়োটা প্ৰাণীৰ পৰা আমি কি পাওঁ খাদ্যৰ কোনটো উপাদান পাওঁ আমি খাদ্যৰ প্ৰটিন উপাদান পাওঁ আৰু খাদ্যৰ প্ৰটিন উপাদানে আমাক কি কৰে আমাৰ দেহ বৃদ্ধি আৰু বিকাশত সহায় কৰে যেনেকে ভাত ৰুটি আদিৰ পৰা আমি কাৰ্বহাইড্ৰেট পাওঁ আৰু কাৰ্বহাইড্ৰেটে আমাক কি কৰে আমাৰ দেহত শক্তি প্ৰদান কৰে শক্তিবদ্ধ খাদ্য হয় নে নহয় আমাৰ শক্তিদায়ক খাদ্য সেইদৰে প্ৰটিন হৈছে আমাৰ দেহবৰ্ধ খাদ্য বুজি পাইছা এতিয়া তোমালোকে দেশ বৰ্ধ বৰ্ধ খাদ্যৰ উপাদান কি হব ছাত্ৰ ছাত্ৰীসকল প্ৰটিন খাদ্যত থকা প্ৰটিন উপাদানে আমাৰ কি কৰে আৰু বিকাশত গতিকে এই যে খাদ্যৰ প্ৰয়োজনীয় উপাদান প্ৰটিন আমি কৰ পৰা পাওঁ জানে কণী আৰু মাংসৰ পৰা পাওঁ আৰু আমি কণী আৰু মাংস কৰ পৰা পাওঁ হাঁহ কুকুৰা পালন কৰি পেলাই আমি পাব পাৰো গতিকে এইটো আমাৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হয়নে নহয় চোৱা সেয়েহে উন্নত হাঁহ কুকুৰাৰ জাত বিকশিত কৰি পালন কৰি কণী আৰু মাংসৰ বাবে ব্ৰইলাৰৰ বাবে স্তৰ উৎপন্ন কৰা হয় যিহেতু জন জনসংখ্যা বাঢ়ি বাঢ়ি গৈ আছে খাদ্যৰ চাহিদাও বৃদ্ধি পাই আছে গতিকে আমি এই হাঁহ কুকুৰা পালন বিজ্ঞানসন্মতভাৱে আমি কেনেকেনো কৰে আমি সকলোৱে জানিব লাগিব দেখিছানে অন্তন্ত হাঁহ কুকুৰাৰ জাত আমি বিকশিত কৰিব লাগিব তাৰ পৰা আমি কি লাভ কৰিম আমি কণী আৰু মাংস লাভ কৰিম চোৱা ব্ৰইলাৰ মাংস লাভৰ বাবে খেতি কৰা চৰাইক কি বুলি কোৱা হয় ব্ৰইলাৰ বুলি কোৱা হয় তোমালোকে এই বিষয়ে নিশ্চয় জনায়ে দেখিছাই জন্মৰ পৰা ছয়ৰ পৰা আঠ সপ্তাহৰ পিছত কি কৰিব পাৰি ব্যৱহাৰ কৰিব পাৰি এতিয়া বুজি পাইছা ব্ৰইলাৰ মানে কি চোৱা স্তৰসমূহ কণী লাভৰ বাবে খেতি কৰা চৰাইবোৰক চোৱা লেয়াৰ বুলি কোৱা হয় আমি ইয়াৰ আগৰ ক্ষেত্ৰত কি দেখিছো চোৱা মাংস লাভৰ বাবে খেতি কৰা চৰাইক আমি কি বুলি কৈছো ব্ৰইলাৰ বুলি কৈছো দেখিছানে মাংস লাভৰ বাবে আৰু কণী লাভৰ বাবে খেতি কৰা চৰাইবোৰক আমি কি বুলি কৈছো লেয়াৰ বুলি কৈছো গতিকে এতিয়া তোমালোকে নিশ্চয় বুজি পাইছা আমি চোৱা কণী লাভৰ বাবে যি খেতি কৰা হয় চৰাইৰ যি বৈজ্ঞানিক সন্মত ভাৱে কৰা হয় তাক কোৱা হয় লেয়াৰ আৰু মাংস লাভৰ বাবে যি চৰাইৰ খেতি কৰা হয় তাক কি বুলি কোৱা হয় ব্ৰইলাৰ বুলি কোৱা হয় চোৱা বিশ সপ্তাহৰ পিছত যেতিয়া কণী পৰাৰ চেষ্টা কৰা হৈছে পাৰি ব্যৱহাৰ কৰিব পাৰি গতিকে তোমালোকৰ দেখুওৱা হৈছে আৰু এয়া লেয়াৰৰ চিত্ৰও দেখুওৱা হৈছে এইবাৰ চোৱা ব্ৰইলাৰ আৰু স্তৰৰ বেছিভাগেই ভাৰতীয় থলুৱা যেনে আহিল থলুৱা প্ৰজাতিৰ নাম মনত ৰাখিবা পৰীক্ষাত আহিব পাৰে যে থলুৱা প্ৰজাতিৰ নাম কি আহিল আৰু বিদেশী প্ৰজাতি কি বুলি কোৱা হয় জানানে প্ৰজাতিৰ মাজত কি কৰা হয় থলুৱা ভাৰতীয় থলুৱা প্ৰজাতিটোৰ নাম হৈছে আশিল আৰু বিদেশী প্ৰজাতিটোৰ নাম কি ছাত্ৰ ছাত্ৰীসকল লেগ হৰ্ণ দেখিছানে দুয়োটা প্ৰজাতিৰ মাজত কি কৰা হয় দুয়োটাই প্ৰজাতিৰ মাজত সংকৰণ কৰা হয় তাৰপিছত চোৱা কুকুৰৰ তলত দিয়া গুণ বৃদ্ধি কৰিবলৈ কি কৰা হয় প্ৰজনন কৰা হয় অধিক আৰু উন্নতমানৰ পোৱালী দেখিছা নে অধিক আৰু উন্নত মানৰ পোৱালি কম ৰক্ষণাবেক্ষণ দেখিছা কম ৰক্ষণাবেক্ষণ চাপৰ ব্ৰইলাৰ মাংস প্ৰদানকাৰী চৰাই মাংস লাভৰ কাৰণে খেতি কৰা চৰাই কি বুলি কোৱা হয় ব্ৰইলাৰ বুলি কোৱা হয় উৎপাদন কৰিবলৈ কি কৰা হয় প্ৰজনন কৰা হয় হাঁহ কুকুৰাৰ পামত খাদ্য খোৱাৰ খৰচ আটাইতকৈ কৃষিজাত সামগ্ৰী ব্যৱহাৰ কৰি প্ৰস্তুত কৰা সস্তা খাদ্য ব্যৱহাৰ কৰাৰ ক্ষমতাৰে কণীৰ পৰা চৰাইৰ আকাৰ কি কৰা হয় হ্ৰাস কৰা হয় ইয়াৰ পিছত চোৱা কণী আৰু ব্ৰইলাৰ উৎপাদন ব্ৰইলাৰ কুকুৰাক ভাল বৃদ্ধিৰ হাৰ আৰু উন্নত খাদ্যৰ কাৰ্যক্ষমতাৰ বাবে ভিটামিন সমৃদ্ধ পৰিপূৰক খাদ্য খুৱাই দিয়া হয় দেখিছানে কেনেকুৱা খাদ্য খোৱাব লগা হয় ভিটামিন সমৃদ্ধ পৰিপূৰক খাদ্য খুৱাই দিয়া হয় তাৰপিছত চোৱা হাঁহ কুকুৰা চৰাইৰ ভাল উৎপাদনৰ বাবে ভাল পৰিচালনা পদ্ধতি গুৰুত্বপূৰ্ণ হাঁহ কুকুৰাৰ চৰাই পদ্ধতি আমি কি কৰিব লাগিব ভাল পৰিচালনা পদ্ধতি আমি অৱলম্বন কৰিব লাগিব তাৰপিছত চোৱা ইয়াৰ ভিতৰত আৱাস গৃহ আৰু হাঁহ কুকুৰাৰ খাদ্যৰ উষ্ণতা আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অৱস্থা ৰক্ষা কৰা আমি অনুকূল উষ্ণতা গঢ়ি তুলিব পাৰিব লাগিব হয়নে নহয় চোৱা তাৰপিছত খাদ্যৰ উষ্ণতা আৰু লগতে আমি চাফা পৰিৱেশত ৰাখিব লাগিব আমি লেতেৰা পৰিৱেশত ৰাখিলে নহব পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত আমি গুৰুত্ব প্ৰদান কৰিব লাগিব ৰোগ আৰু কীট পতংগ প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ দেখিছানে ৰোগ প্ৰতিৰোধ ব্যৱস্থা থাকিব লাগিব কীট পতংগৰ দ্বাৰা যাতে আক্ৰমণ নহয় সেই বিষয়ে আমি কি হৈ থাকিব লাগিব আমি সজাগ হৈ থাকিব লাগিব চোৱা ব্ৰইলাৰৰ বাবে দৈনিক প্ৰয়োজনীয় খাদ্য পৰ্যাপ্ত চৰ্বিৰ সৈতে প্ৰটিন সমৃদ্ধ আমি ব্ৰইলাৰৰ বাবে কেনেকুৱা খাদ্যৰ যোগান ধৰিব লাগিব জানানে চৰ্বিযুক্ত খাদ্যৰ লগতে প্ৰটিন সমৃদ্ধ খাদ্য আমি দিব পাৰিব লাগিব তাৰপিছত চোৱা হাঁহ কুকুৰাৰ খাদ্যত ভিটামিন এ আৰু ইৰ মাত্ৰা অধিক ৰখা হয় দেখিছানে কি কি ভিটামিন ভিটামিন এ আৰু ভিটামিন ই ভিটামিন কেইবা প্ৰকাৰৰ আছে হয়নে নহয় এ ভিটামিন আছে বি ভিটামিন আছে চি ভিটামিন আছে ডি ভিটামিন আছে ই ভিটামিন আছে কে ভিটামিন আছে গতিকে তাৰ ভিতৰত আমি কি কি ভিটামিন লব লাগিব এ ভিটামিন আৰু ই ভিটামিনৰ মাত্ৰা যাতে বেছি পৰিমাণত পায় ব্ৰইলাৰসমূহে যাতে তাত ব্ৰইলাৰসমূহক দিয়া খাদ্যত যাতে ভিটামিন এ সমৃদ্ধ হয় আৰু ভিটামিন ই সমৃদ্ধ হয় চোৱা হাঁহ কুকুৰা ভেঁকুৰৰ দ্বাৰা সৃষ্টি হোৱা কেইবাটাও ভেঁকুৰ আদি অনুজীৱসমূহৰ দ্বাৰা আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে গতিকে এই বিষয়ে আমি কি কৰিব লাগিব আমি ৰোগ প্ৰতিৰোধ ব্যৱস্থা আমি কি কৰিব লাগিব তাৰ বিষয়ে আমি বিজ্ঞানসন্মত ভাৱে এনেকুৱা পৰিৱেশ গঢ়ি তুলিব লাগিব যাতে পৰজীৱীৰ লগতে পৰজীৱী পৰজীৱী জীৱসমূহো যাতে আক্ৰমণ কৰিব নোৱাৰে লগতে পুষ্টিহীনতাত যাতে নুভোগে সেই বিষয়ে আমি সকলোৱে সজাগ হব লাগিব চোৱা এইবোৰ সঠিকভাৱে চাফাই অনাময় আৰু নিয়মীয়াকৈ বীজাণুনাশক স্প্ৰে কৰাটো প্ৰয়োজনীয় আমি অনাময় সু অনাময় লাগিব পৰিষ্কাৰ পৰিচ্ছন্ন ভাৱে ৰাখিব লাগিব আৰু বীজাণুনাশক আমি স্প্ৰে ছটিয়াব লাগিব হয়নে নহয় তেতিয়াহে এটা কি হব পৰিষ্কাৰ পৰিৱেশ গঢ়ি উঠিব তাৰপিছত চোৱা ভেকচিনেশ্যন উপযুক্ত টীকাকৰণৰ দ্বাৰা দেখিছা উপযুক্ত টীকাকৰণৰ দ্বাৰা আমি কি কৰিব লাগিব সংক্ৰামক ৰোগৰ পৰা ৰক্ষা কৰিব পাৰিব লাগিব সংক্ৰামক ৰোগ কি হয় এটা এটা ব্ৰইলাৰ যদি কিবা ৰোগ সৃষ্টি হয় তেনেহলে সংক্ৰামক ৰোগসমূহ কেনেকুৱা নালাগে হয়নে নহয় বায়ুতে বায়ুৰ দ্বাৰাই কি ইহঁতে বিয়পিব পাৰে পানীৰ দ্বাৰা খাদ্যৰ দ্বাৰা সংক্ৰামক ৰোগসমূহ বিয়পিব পাৰে গতিকে তাত থকা গোটেই ব্ৰইলাৰ খিনি আক্ৰান্ত হৈ যাব গতিকে গতিকে তাৰ সংক্ৰামক ৰোগসমূহে যাতে আক্ৰমণ কৰিব নোৱাৰে তাৰ কাৰণে আমি প্ৰতিৰোধ ব্যৱস্থা লব লাগিব কেনেকুৱা প্ৰতিৰোধ ব্যৱ

ক্ষতি হব লোকচান হব গতিকে উপযুক্ত টীকাকৰণৰ দ্বাৰা আমি যে হোৱা ৰোগৰ দ্বাৰা যদি কিবা লোকচান হ'ব পাৰে সেই লোকচানৰ পৰিমাণ আমি কি কৰিব পাৰো নিয়ন্ত্ৰণ কৰিব পাৰোঁ এইবাৰ চোৱা মৎস্য উৎপাদন আমি হাঁহ কুকুৰা পালনৰ বিষয়ে শিকিলো এতিয়া আমি শিকিব লাগিব মৎস উৎপাদনৰ বিষয়ে গতিকে আমাৰ খাদ্যৰ প্ৰাণীৰ প্ৰটিনৰ প্ৰধান উৎস কি জানা প্ৰাণী যোৱা প্ৰটিনৰ প্ৰধান উৎস হৈছে এয়া মৎস্য মাছ আমি মাছত খাদৰ কোনটো উপাদ লাভ কৰো মাছৰ পৰা আমি মাছৰ পৰা খাদ্যৰ উপাদান লাভ কৰো যি প্ৰটিনে আমাৰ বৃদ্ধি আৰু বিকাশত সহায় কৰে চোৱা গতিকে প্ৰটিন হৈছে দেহবৰ্ধক খাদ্য আমাৰ খাদ্যৰ বাবে মাছ হৈছে দেখিছানে আমাৰ খাদ্যৰ বাবে মাছ হৈছে প্ৰাণীজয় প্ৰটিনৰ প্ৰধান উৎস দেখিছা মাছ হৈছে প্ৰাণীজয় প্ৰটিনৰ প্ৰধান উৎস মৎস্য উৎপাদনত ফিচাযুক্ত প্ৰকৃত মাছ কিছুমান কেনেকুৱা মাছ থাকে ফিচাযুক্ত মাছ থাকে আৰু কিছুমান কেনেকুৱা থাকে খোলাধাৰী মাছ থাকে হয়নে নহয় চোৱা তোমালোকৰ চিত্ৰ বিলাক ধুনীয়াকে দিছো মৎস্য উৎপাদনত ফিচাযুক্ত প্ৰকৃত মাছ আৰু খোলাধাৰী মাছ যেনে মিছা মাছ আৰু শামুকসমূহক কি কৰি লোৱা হয় সামৰি লোৱা হয় দেখিছানে এয়া মাছ কেনেকুৱা চিত্ৰ দেখুওৱা হৈছে ফিচাযুক্ত মাছ আৰু এয়া কেনেকুৱা খামুকসমূহ হয় নে নহয় আৰু ইয়াত দেখিছা আমি চামাছ মাছৰ চিত্ৰ দেখুওৱা হৈছে ইয়াৰ পিছৰ খিনি চাও আহা দুটা পদ্ধতিৰে মাছ পাব পাৰি এটা পদ্ধতি হল প্ৰাকৃতিক উৎসৰ পৰা মীন সংগ্ৰহ আৰু আনটো পদ্ধতি হল মীন পাম যি কেপচাৰ ফিচিং বুলি কোৱা হয় বিভিন্ন মীন পালনৰ পৰা পৰিচালনৰ দ্বাৰা মৎস আহৰণ কৰা হয় প্ৰাকৃতিক ভাৱে আমি নদীৰ পৰা মাছ পাব পাৰো সাগৰৰ পৰা মাছ আহৰণ কৰিব পাৰো হয়নে নহয় পুখুৰীৰ পৰা মাছ আহৰণ কৰিব পাৰো আকৌ আমি আনটো পদ্ধতি হ'ল মীন পাম গতিকে এই দুটা পদ্ধতিৰে আমি কি লাভ কৰিব পাৰো মাছ লাভ কৰিব পাৰো মাছৰ আৱাসস্থল হ'ল সামুদ্ৰিক পানী নথুবা নিৰ্মল পানী দেখিছানে চি ৱাটাৰ হব পাৰে বা ফ্ৰেছ ৱাটাৰ হব পাৰে মাছৰ প্ৰধান উৎসৱ মাছৰ আৱাসস্থল হয়নে নহয় মাছৰ আৱাসস্থল হৈছে সামুদ্ৰিক পানী বা নিৰ্মল পানী যেনে নদ নদী পুখুৰী খাল বিল জলাশয় বড়ো নিৰ্মল পানীৰ বুলি কওঁতে আমি কি কি কথা কব পাৰিম চোৱা নদ নদী পুখুৰী খাল বিল জ্বলাশয় এইবিলাক হৈছে নিৰ্মল পানীৰ উৎস আৰু সামুদ্ৰিক প্ৰাণী মানে কি হব সাগৰত পোৱা মাছবোৰৰ বিষয়ে কোৱা হৈছে দেখিছানে প্ৰাকৃতিক ভাৱে জীৱিত মাছ ধৰাৰ এখন চিত্ৰ প্ৰাকৃতিক ভাৱে এইটো এইবাৰ চোৱা ইয়াৰ পৰা এইটো স্পষ্ট যে সংগ্ৰহ আৰু পালন প্ৰক্ৰিয়াৰ দ্বাৰা সামুদ্ৰিক পৰিস্থিতি তন্ত্ৰ আৰু নিৰ্মল পানীৰ পৰিস্থিতি তন্ত্ৰত ক্ৰমে মাছ ধৰিব আৰু পালন কৰিব পাৰি চোৱাচোন এই কথাখিনি ইমান গুৰুত্বপূৰ্ণ ইয়াৰ পৰা এইটো স্পষ্ট যে সংগ্ৰহ কেপচাৰ আৰু পালন কালচাৰ মাছৰ সংগ্ৰহ কৰিব লাগিব আৰু মাছৰ পালনো কৰিব লাগিব গতিকে পালন প্ৰক্ৰিয়াৰ দ্বাৰা সামুদ্ৰিক পৰিস্থিতি তন্ত্ৰ আৰু নিৰ্মল পানীৰ পৰিস্থিতি তন্ত্ৰত ক্ৰমে আমি কি কৰিব পাৰো মাছ ধৰিব পাৰো মানে সংগ্ৰহ কৰিব পাৰো আৰু মাছ কি কৰিব পাৰো পালন কৰিব পাৰো এইবাৰ চাওঁ আহা সামুদ্ৰিক মীন ক্ষেত্ৰৰ বিষয়ে চোৱা ভাৰতৰ সামুদ্ৰিক মীন সম্পদৰ ভিতৰত সাত হাজাৰ পাঁচশ কিলোমিটাৰ উপকূল আৰু ইয়াৰ সিপাৰৰ গভীৰ সাগৰ অন্তৰ্ভুক্ত জনপ্ৰিয় সাগৰীয় মাছৰ প্ৰজাতিৰ ভিতৰত পমফ্ৰেট মেকাৰেল টুনা চাৰ্ডিন আৰু বম্বে ডাক আদি অন্তৰ্ভুক্ত দেখিছা পমফ্ৰেট মেকাৰেল টুনা চাৰ্ডিন আৰু বোম্বে ডাক আদি অন্তৰ্ভুক্ত সাগৰীয় মাছৰ প্ৰজাতিৰ নামবোৰ মনত ৰাখিবা বোম্বে ডাক মেকাৰেল টুনা চাৰ্ডিন আৰু বোম্বে ডাক আদি অন্তৰ্ভুক্ত এইবাৰ চোৱা মাছ ধৰা নাৱৰ পৰা বহু ধৰণৰ মাছ ধৰা জাল ব্যৱহাৰ কৰি সাগৰীয় মাছ ধৰা হয় মাছ ধৰা নাৱৰ পৰা বহু ধৰণৰ মাছ ধৰা জাল ব্য়ৱহাৰ কৰি সাগৰীয় মাছ ধৰা হয় কিছুমান উচ্চ অৰ্থনৈতিক মূল্য়ৰ সাগৰীয় মাছো সাগৰৰ পানীত কি কৰা হয় পালন কৰা হয় ইয়াৰ ভিতৰত ফিচাযুক্ত মাছ যেনে মল্লে অষ্টাৰ আৰু চি উইট আদি অন্তৰ্ভুক্ত তোমালোকে এই বিভিন্ন মাছসমূহৰ নাম যি সাগৰৰ পৰা পোৱা যায় মনত ৰাখিবা এইবাৰ চোৱা অষ্টাৰ মানে ন কি অষ্টাৰসমূহ হল মুকুতা উৎপাদনৰ কাৰণে পালন কৰা হয় এই অষ্টাৰসমূহক কি উৎপাদনৰ কাৰণে পালন কৰা হয় মুকুতা উৎপাদনৰ কাৰণে পালন কৰা হয় সামুদ্ৰিক মীন ক্ষেত্ৰত মৎস্য ভাণ্ডাৰৰ হ্ৰাস পোৱালৈ লক্ষ্য ৰাখি চাহিদা পূৰণ সাগৰীয় মীন পালন প্ৰক্ৰিয়াৰ দ্বাৰাহে কৰিব পৰা যায় ইয়াক মেৰিকালচাৰ বুলিও কোৱা হয় এতিয়া মেৰিকালচাৰ মানে কি চোৱা অষ্টাৰসমূহ মুকুতা উৎপাদনৰ কাৰণে পালন কৰা হয় সামুদ্ৰিক মীন ক্ষেত্ৰত মৎস্য ভাণ্ডাৰৰ হ্ৰাস পোৱালৈ লক্ষ্য ৰাখি ইয়াৰ চাহিদা পূৰণ সাগৰীয় মীন পালন প্ৰক্ৰিয়াৰ দ্বাৰাহে কৰিব পৰা যায় ইয়াৰ চাহিদা পূৰণ কিহৰ দ্বাৰা কৰিব পৰা যায় সাগৰীয় মীন পালনৰ দ্বাৰা আৰু ইয়াকে কি বুলি কোৱা হৈছে মেৰি কালচাৰ বুলি কোৱা হৈছে দেখিছা ইয়াকে মেৰি কালচাৰ বুলিও কোৱা হয় এইবাৰ আমি চাম আহা অন্তৰ্দেশীয় মীন ক্ষেত্ৰ নিৰ্মল পানীৰ উৎসসমূহ যেনে খাল পুখুৰী হ্ৰদ আৰু নদীসমূহ অন্তৰ্দেশীয় মীন ক্ষেত্ৰত অন্তৰ্ভুক্ত নিৰ্মল পানীৰ উৎস যেনে ঠাল পুখুৰী হ্ৰদ জলাশয় নদ নদীসমূহ হৈছে অন্তৰ্দেশীয় মীন ক্ষেত্ৰৰ ভিতৰত অন্তৰ্ভুক্ত ইষৎ লুনীয়া পানীৰ উৎস য'ত নিৰ্মল পানী আৰু সাগৰৰ পানী মিহলি হৈছে যেনে নদী মোহনা আৰু লেগুণসমূহ মৎস্যভাণ্ডাৰৰ উৎস দেখিছানে নদী মোহনা আৰু লেগুণসমূহ হৈছে মৎস্যভাণ্ডাৰৰ উৎস এনে ধৰণৰ অন্তৰ্দেশীয় মীন ক্ষেত্ৰত মৎস্য উৎপাদন খুব সন্তোষজনক নহয় এই সম্পদসমূহৰ পৰা একুৱাকালচাৰৰ যোগেদি মৎস্য উৎপাদন বৃদ্ধি কৰিব পাৰে এই ধৰণৰ অন্তৰ্দেশীয় মীন ক্ষেত্ৰৰ পৰা চোৱা কিহৰ যোগেদি একুৱাকালচাৰৰ যোগেদি কি উৎপাদন মৎস্য উৎপাদন বৃদ্ধি কৰিব পাৰে কেতিয়াবা কৃষি আৰু মৎস্য পালন একেলগে কৰা হয় যাতে ধাননি পথাৰৰ পানীত মাছৰ বৃদ্ধি হব পাৰে দেখিছানে মৎস্য উৎপাদনৰ লগত কি জড়িত কৰিছে কৃষি উৎপাদন ধান খেতি কেতিয়াবা মৎস্য উৎপাদনত কি কৰিছে চোৱা একেলগে কৰা হয় ধাননি পথাৰবোৰৰ মাজৰ পৰা আমি কি পাব পাৰো পানীত মাছৰ বৃদ্ধি হব পাৰে ধাননি পথাৰ গতিকে কৃষি ক্ষেত্ৰত লগতে কি সংযোগ কৰা হৈছে মীন পালন সংযোগ কৰা হৈছে চোৱা অতি উৎপাদনক্ষম মীন পালন হৈছে মিশ্ৰিত মীন পালন পদ্ধতি অতি উৎপাদনক্ষম মীন পালনক কি বুলি কোৱা হৈছে মিশ্ৰিত মীন পালন পদ্ধতি মিশ্ৰিত মীন পালন পদ্ধতিত কি কৰা হয় জানানে ছাত্ৰ ছাত্ৰীসকল পাঁচটা বা ছয়টা প্ৰজাতিৰ মাছ কি কৰা হয় একেলগে পালন কৰা হয় আমি চাওঁ আহা চোৱা মিশ্ৰিত মীন পালন মাছৰ খেতি কেতিয়াবা ধান খেতিৰ লগত সংযুক্ত কৰি কৰা হয় যাতে ধাননি পথাৰত পানীত মাছ খেতি কৰা হয় দেখিছা দেশীয় আৰু আমদানিকৃত দুয়ো ধৰণৰ মাছৰ প্ৰজাতি এই পদ্ধতিৰ দ্বাৰা পালন কৰা হয় দেখীয় আৰু আমদানীকৃত এই দুয়োটা প্ৰজাতিৰ দুই ধৰণৰ মাছৰ প্ৰজাতিক এই পদ্ধতিৰ দ্বাৰা মিশ্ৰিত মীন পালন পদ্ধতিৰ দ্বাৰা কি কৰা হয় পালন কৰা হয় চোৱা পাঁচটা বা ছটা মাছৰ প্ৰজাতিৰ সংমিশ্ৰণ এটা মাছৰ পুখুৰীত ব্যৱহাৰ কৰা হয় দেখিছা একেলগে এটা মাছৰ পুখুৰীতে পাঁচটা বা ছয়টা প্ৰজাতিৰ মাছ কি কৰা হয় পালন কৰিব পৰা হয় এই প্ৰজাতিবোৰ এনেদৰে বাছনি কৰা হয় যাতে ইহঁতে বিভিন্ন ধৰণৰ খাদ্যভ্যাস থকা এইটো চোৱা এইটো খুব গুৰুত্বপূৰ্ণ কথা কেনেকুৱা খাদ্যভ্যাস থকা বিভিন্ন ধৰণৰ খাদ্যভ্যাস থকা ইহঁতৰ মাজত খাদ্যৰ বাবে তেতিয়া কি নচলে কোনো ধৰণৰ প্ৰতিযোগিতা নচলে কাৰণ প্ৰতিটো মাছৰে খাদ্যৰ যি গ্ৰহণ প্ৰক্ৰিয়া সেইটো কি হয় বেলেগ বেলেগ হয় গতিকে যদিও পাঁচটা বা ছয়টা প্ৰজাতিৰ মাছ একেলগে এটা পুখুৰীতে ৰখা হয় গতিকে খাদ্যৰ কাৰণে সিহঁতৰ মাজত কোনো ধৰণৰ প্ৰতিযোগিতাৰ সৃষ্টি নহয় চোৱা খাদ্যৰ বাবে কোনো ধৰণৰ কি নকৰে প্ৰতিযোগিতা নকৰে চোৱা পুখুৰীৰ সকলো অংশতে উপলব্ধ খাদ্য ব্যৱহাৰ কৰা হয় পুখুৰীৰ সকলো অংশতে যি যি খাদ্য পোৱা যায় খাদ্য কি হৈ যায় যিহেতু কেটলাবোৰ পৃষ্ঠ খাদ্য যোগান ধৰা হয় কেটলা জাতীয় মাছবিলাকক পৃষ্ঠৰ পুখুৰীৰ পৃষ্ঠভাগৰ খাদ্য যোগান ধৰা হয় পুখুৰীৰ মধ্য অঞ্চলত ৰৱে খাদ্য গ্ৰহণ কৰে মিৰিকা আৰু কমনকাৰ তল অঞ্চলৰ পৰা পুখুৰীৰ তল অঞ্চলৰ খাদ্য গ্ৰহণ কৰে আকৌ গ্ৰাছ কাৰ্পে অপত্ৰীণবোৰ যিবিলাক তলত ঘাঁহ বন থাকে অপত্ৰীণ জাতীয় সেইবোৰ কোনে গ্ৰহণ কৰে খাদ্য হিচাপে গ্ৰাছ কাৰ্পে গ্ৰহণ কৰে গতিকে কেটলা ৰৌ মিৰিকা কমন কাৰ্প গ্ৰাছ কাৰ্প এইবোৰ যদি আমি একেটা পুখুৰীতে আমি পালন কৰো মিশ্ৰিত মীন পালন পদ্ধতিৰ দ্বাৰা গতিকে তাৰ বাবে এই ধৰণৰ মাছসমূহৰ মাজত খাদ্যৰ বাবে কোনো ধৰণৰ এই প্ৰজাতিবোৰে ইটোৱে সিটোৰ লগত প্ৰতিদ্বন্দ্বিতা নকৰাকৈ দেখিছানে এইটো হৈছে গুৰুত্বপূৰ্ণ কথা এই প্ৰজাতিৰ মাছবোৰে ইটোৱে সিটোৰ লগত কি নকৰে খাদ্যৰ বাবে কোনো ধৰণৰ প্ৰতিযোগিতা বা প্ৰতিদ্বন্দ্বিতা নকৰাকৈ পুখুৰীৰ সকলো খাদ্য কি কৰিব পাৰে পুখুৰীৰ সকলো খাদ্য ব্যৱহাৰ কৰিব পাৰে চোৱা কেটলা মাছ ৰৌ মাছ সাধাৰণ কাৰ্প মাছ তোমালোকৰ আগত ধুনীয়া মাছৰ চিত্ৰ দেখুওৱা হৈছে কেটলা মাছ কেনেকুৱা হয় দেখিবলৈ তোমালোকে জানাই সকলোৱে চিনিয়ে পোৱা ৰৌ মাছ কেনেকুৱা হয় সাধাৰণ কাৰ্প মাছ কেনেকুৱা হয় এইবাৰ চোৱা ইয়াৰ ফলত পুখুৰীৰ পৰা মাছৰ উৎপাদন বৃদ্ধি পায় দেখিছা এনেদৰে মিশ্ৰিত মীন পালনৰ সহায়ত কৰা মীন পালনত কি হয় মাছৰ উৎপাদন বৃদ্ধি পায় এনে মিশ্ৰিত মীন পালনৰ এটা সমস্যা হল এই মাছবোৰৰ বহুতেই বাৰিষাৰ সময়তহে প্ৰজনন কৰে দেখিছা অসুবিধাটো সকলোতে থাকেই গতিকে মিশ্ৰিত মীন পালনৰ এটা অসুবিধা আছে যে কেনেকুৱা এই মাছবোৰ বহুতেই কেনেকুৱা কালত বাৰিষা কালত বা গ্ৰীষ্মকালত গ্ৰীষ্মকালত বা বাৰিষা কালতহে ইহঁতে কি কৰে প্ৰজননন কাৰ্য সমাধা কৰে গতিকে মীন পালনৰ এটা ডাঙৰ সমস্যা হল উন্নত মানৰ বীজৰ উপলব্ধতাৰ অভাৱ দেখিছা উন্নত মানৰ বীজৰ উপলব্ধতাৰ অভাৱ দেখা যায় এইবাৰ চাও আহা আমি মৌ পালনৰ বিষয়ে চোৱা মৌ আৰু মৌজুল লাভৰ বাবে মৌ আৰু মৌজুল লাভৰ বাবে মৌ মাখিক বৃহৎ পৰিসৰত ৰখা লোৱা আৰু পৰিচালনা কৰাৰ বহু কৃষকে অতিৰিক্ত সামান্য উপাৰ্জনৰ বাবে কি পালন ব্যৱহাৰ কৰে মৌ পালন ব্যৱহাৰ কৰে চোৱা মৌ পালনৰ যোগেদিও কি হয় আমি অৰ্থনৈতিক ভাৱে কি হব পাৰো স্বাৱলম্বী হব পাৰো হয়নে নহয় চোৱা মৌ মাখিৰ দোকান বাঞ্চনীয় স্থানত কেইবাটাও মৌ মাখিৰ মৌচাক এনেদৰে মৌ আৰু মৌ সীতা সংগ্ৰহ কৰিব পৰা মৌ উৎপাদন কৰিবৰ কাৰণে থলুৱা সচৰ মৌ মাখি পালন কৰা হয় থলুৱা প্ৰজাতিৰ মৌ মাখিৰ ভিতৰত এপি চেৰেনা ইণ্ডিকাক ভাৰতীয় মৌ মাখি বুলি জনা যায় গতিকে ভাৰতীয় মৌ মাখিৰ প্ৰজাতিৰ নাম কি এপিচ চেৰেনা ইণ্ডিকা ইয়াৰ উপৰি এপিচ গৰ্চেটাক ৰক বি আৰু এপিচ ফ্লৰিয় লিটেল বি বুলি জনা যায় ব্যৱসায় ভিত্তিত মৌ উৎপাদনৰ কাৰণে ইটালিয়ান প্ৰজাতিৰ মৌ মাখি যেনে এপিচ মেলিফেৰা আদি পালন কৰা হয় ইটালিয়ান প্ৰজাতিৰ মৌ মাখিৰ নাম কি এপিচ মেলিফেৰা এপিচ মেলিফেৰা হৈছে ইটালিয়ান প্ৰজাতিৰ মৌ মাখি চোৱা

ঘন মিঠা তৰল ঔষধত ব্যৱহাৰ কৰা হয় ইয়াক চেনি হিচাপে ব্যৱহাৰ কৰা হয় ইয়াক শক্তিৰ উৎস হিচাপে ব্যৱহাৰ কৰা হয় দেখিছানে মোক শক্তিৰ উৎস হিচাপেও ব্যৱহাৰ কৰা হয় এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে মোক এটা পৰীক্ষা দিব লাগিব মোৰ প্ৰথম প্ৰশ্ন হৈছে আমাৰ খাদ্যৰ প্ৰাণীজ প্ৰটিনৰ প্ৰধান উৎস কি মাংস কণী মাছ আমাৰ খাদ্যৰ প্ৰাণীজ প্ৰটিনৰ প্ৰধান উৎস হৈছে মাছ মোৰ দ্বিতীয় প্ৰশ্ন চোৱা এপিচ মেলিফেৰা হৈছে ইটালিয়ান প্ৰজাতিৰ মৌ মাখি ই শুদ্ধ নে অশুদ্ধ হৈছে ইটালিয়ান প্ৰজাতিৰ মৌ মাখি ই হৈছে শুদ্ধ মোৰ তৃতীয় প্ৰশ্ন তলৰ কোনটো মাছে পৃষ্ঠভাগৰ পৰা খাদ্য গ্ৰহণ কৰে ৰৌ কেটলা মেৰিকা উত্তৰটো কি হব ছাত্ৰ ছাত্ৰীসকল উত্তৰটো হব কেপলা গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি শিকিলো হাঁহ কুকুৰা পালন লগতে মিশ্ৰিত মীন পালন আৰু মৌ পালনৰ বিষয়ে আশা কৰিছো তোমালোকে বুজিবলৈ সক্ষম হৈছা ঘৰত ভালদৰে পঢ়া শুনা কৰিবা আজিলৈ আহিছো ধন্যবাদ